আকৌ ফাদিল প্ৰশ্ন কাকত, মেট্ৰিক পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিল, ধুবুৰীত ফাদিল হ'ল প্ৰশ্ন কাকত। বিতৰ্কক এৰিব বিচাৰিলেও বিতৰ্কই যেন লগ্নেৰে চেবাক। 2022 বৰ্ষত প্ৰথম বিতৰ্ক আছিল 2021 বৰ্ষৰ প্ৰশ্ন কাকতৰে পৰীক্ষা পতা। ৰাজ্যজুৰি হ'ল বিতৰ্ক, তাৰ পিছত শিক্ষামন্ত্ৰীয়ে স্পষ্ট কৰিলে যে 2021ৰ প্ৰশ্ন কাকতৰেই হ'ব পৰীক্ষা। সেইখিনিলৈকে ঠিকেই আছিল। পিছে পৰীক্ষা অনুষ্ঠিত হৈ থকাৰ সময়ত প্ৰশ্ন কাকত ফাদিল হোৱাৰ ঘটনাই বাৰুকৈয়ে মূৰৰ কামোৰণি কৰিছে চেবাক। প্ৰথমতে গণিতৰ প্ৰশ্ন কাকত ফাদিল হোৱা বুলি ৰাজ্যজুৰি হৈছিল প্ৰতিক্ৰিয়া। পৰৱৰ্তী সময়ত শিক্ষামন্ত্ৰীয়ে মন্তব্য কৰিলে এয়া আছিল ভুৱা। এইবাৰ বিজ্ঞান বিষয়ৰ প্ৰশ্ন কাকত ফাদিলৰ অভিযোগ বাগলাহাট পৰীক্ষা কেন্দ্ৰৰ পৰা ফাদিলৰ সন্দেহ প্ৰকাশ কৰিছে। কিন্তু কেনেকৈ ফাদিল হ'ল মেট্ৰিকৰ প্ৰশ্ন কাকত চাওক কেইটামান দৃশ্য। এনেদৰেই প্ৰশ্ন কাকত পৰি আছে। পিছে কোনে কৰিলে এই কাৰ্য, প্ৰশ্ন কাকত ফাদিলক লৈ কি কয় আৰক্ষীয়ে? ইতিমধ্যে সমগ্ৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিভিন্ন প্ৰান্তত। সঁচাকৈ ফাদিল হ'ল নেকি মেট্ৰিকৰ প্ৰশ্ন কাকত? ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ তদন্তৰ পৰৱৰ্তী সময়ত পোহৰ লৈ আহিব সঁচাকৈ হৈছিল কি। এইটোতো আমাৰ ডিপাৰ্টমেণ্টৰ পৰাই ট্ৰেক কৰিব আৰু কোশ্চিন যদি ফাদিল হৈছে তেনেহ'লে ধৰা পৰিছে। নাই তেনেকুৱা কোনো তদন্ত চলোৱা নাই, চলাম এতিয়া অলপ চাম আৰু। আৰক্ষীৰ তদন্তত পোহৰ লৈ আহিব প্ৰকৃত সত্য। পিছে ছাত্ৰ ছাত্ৰীক বিমূৰত পেলোৱা চেবাই কোনোবাৰেই ভালদৰে পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰে কিয়, এই প্ৰশ্ন আমাৰ নহয়, এই প্ৰশ্ন হৈছে অসমৰ ৰাইজৰ। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।